শ্রদ্ধা রাইজ, আজি আমি অসমৰ কৃষি খণ্ডক শক্তিশালী কৰি তুলিবৰ বাবে বিনম্র প্রচেষ্টা চলাইছো। সম্মুখত হিমন্ত বিশ্ব শর্মার উদ্যাত ভাষণ। আমি বিচাৰো অসমীয়াৰ অভিমান ৰাষ্ট্ৰৰ ভিতৰতে জিলিকি থাকক। জনতাৰ মূৰৰ ওপৰত হাউনৰ প্ৰচণ্ড ৰোদ। পাঁচ দশ মিনিট নহয়, সাবধান পজিশনত ৰৈ আছে ডি এছ পি। এক দুই মিনিট কৰি ডেৰ দুই ঘণ্টা হঠাৎ ঢলি পৰিল এগৰাকী আৰক্ষী। কেমেৰাত বন্দী এই দৃশ্য, মানুহৰ হে দেহা কিমান নুসহ্য কৰিব। নিপুতল হৃষ্টপুষ্টসকলৰ কথা বেলেগ বাৰু, পিছে সকলোৱে নোৱাৰে দিয়কচোন। সেয়ে থিয় হৈ থকা হাজাৰ চেষ্টা কৰিও ঢলি পৰিল এগৰাকীৰ পিছত আন এগৰাকী। বুজিছেই চাগে স্বাধীনতা দিৱসৰ কথা কৈছোঁ। প্ৰচণ্ড ৰ'দক সহ্য কৰিব নোৱাৰি ঢলি পৰিল পেৰেডত অংশগ্ৰহণ কৰি থকা বহুজন। এয়া গোলাঘাটৰ দৃশ্য। মঞ্চত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভাষণ। সন্মুখতে থিয় হৈ আছে এগৰাকী আৰক্ষী জোৱান, কিন্তু মন্ত্ৰীৰ ভাষণ শুনাৰো ক্ষমতা নহ'ল তেওঁৰ। প্ৰচণ্ড ৰ'দ সহ্য কৰিব নোৱাৰি হঠাতে ঢলি পৰিল তেওঁ। এয়া কৰিমগঞ্জৰ দৃশ্য। প্ৰথমবাৰৰ বাবে মহিলা আৰক্ষী বিষয়াই পেৰেডৰ নেতৃত্ব বহন কৰিছিল কৰিমগঞ্জত। কেন্দ্ৰীয়ভাৱে উদযাপন কৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত উপস্থিত আছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্য। মন্ত্ৰীয়ে মঞ্চত প্ৰদান কৰি আছিল উদ্যাত ভাষণ। ইয়াৰ মাজতে ঘণ্টাৰ পিছত ঘণ্টা পেৰেডত অংশগ্ৰহণ কৰি পেৰেড গ্ৰাউণ্ডতে থিয় হৈ থকা এগৰাকী পেৰেড কমাণ্ডাৰ হঠাৎ ঢলি পৰিল। লগে লগেই কমাণ্ডাৰগৰাকীক লৈ যোৱা হ'ল চিকিৎসাৰ বাবে। মহানগৰীৰ খানাপাৰা পশু চিকিৎসালয় মহাবিদ্যালয় খেলপথাৰতো পেৰেডত অংশগ্ৰহণ কৰা এগৰাকী হঠাতে ঢলি পৰিল। সাজু কৰি ৰখা হৈছিল ষ্ট্ৰেচাৰ, লগে লগেই চিকিৎসা প্ৰদান কৰা হ'ল তেওঁক। এইদৰে শাওণমহীয়া চোকাৰত সহ্য কৰিব নোৱাৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ঢলি পৰিল এগৰাকীৰ পিছত আন এগৰাকী জোৱান। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।